উপত্যকালৈ পৰিণত তামুলপুৰৰ শুকানজুলি। ফায়াৰিং ৰেঞ্জ সোমাই আকৌ যুৱকে বুকুত পাতি ললে গুলি। এদিনৰ ব্যৱধানত দুজনকৈ গুলিবিদ্ধৰ অপমৃত্যু। মাত্ৰ দুদিন পূৰ্বে তামুলপুৰৰ ফায়াৰিং ৰেঞ্জত সোমাই মৃত্যুক সাৱটি লৈছিল হৰতোলাৰ খেম্পা নাৰ্জাৰী নামৰ এজন যুৱকে। এই ঘটনাৰ এদিন পিছতে পুনৰ ঘটিল অনুৰূপ ঘটনা। বোমা বাৰুদৰ অৱশিষ্ট বুটলিবলৈ গৈ সেনাৰ গুলিত গুলিবিদ্ধ হৈ মৃত্যুক সাৱটিলে লক্ষ্মীৰাম সুৰেণ নামৰ আন এজন ব্যক্তিয়ে। নিহত লক্ষ্মীৰাম সুৰেণৰ ঘৰ উত্তৰ কুচিত। এই ঘটনাত আহত হয় আন এজন যুৱক জিৰা হাজদা। জিৰা হাজদাৰ ঘৰ হৰতোলা গাঁৱত। লগে লগে তেওঁক লৈ যোৱা হয় হাস্পাতাললৈ। সেনাই বোমা বাৰুদৰ নিয়মীয়া প্ৰশিক্ষণ লোৱাৰ সময়তে বোমা বাৰুদৰ অৱশিষ্ট বুটলিবলৈ গৈছিল দুয়োজন যুৱক। তেতিয়াই মৰ্টাৰৰ বিস্ফোৰিত টুকুৰা ছিটিকি আৰু গুলি লাগি মৃত্যু হয় লক্ষ্মীৰাম সুৰেণৰ। লক্ষণীয়ভাৱে বোমা বাৰুদৰ অৱশিষ্ট বুটলিবলৈ গৈ এইদৰে প্ৰায় মৃত্যু সাৱটি লৈছে অঞ্চলটোৰ বহু স্থানীয় লোকে। সেনাই নিয়মীয়া প্ৰশিক্ষণ চলোৱাৰ সময়ত এনে ঘটনা ঘটাৰ উদাহৰণ দেখিও ভঙা চিঙা অৱশিষ্ট বুটলি জীৱন নিৰ্বাহ কৰিবলৈ মৰসাহ কৰি আহিছে একাংশ লোকে। তামুলপুৰৰ পৰা নয়নজ্যোতি দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মৃত্যু উপত্যকালৈ পৰিণত তামুলপুৰৰ শুকানজুলি। ফায়াৰিং ৰেঞ্জ সোমাই আকৌ যুৱকে বুকুত পাতি ললে গুলি। এদিনৰ ব্যৱধানত দুজনকৈ গুলিবিদ্ধৰ অপমৃত্যু। মাত্ৰ দুদিন পূৰ্বে তামুলপুৰৰ ফায়াৰিং ৰেঞ্জত সোমাই মৃত্যুক সাৱটি লৈছিল হৰতোলাৰ খেম্পা নাৰ্জাৰী নামৰ এজন যুৱকে। এই ঘটনাৰ এদিন পিছতে পুনৰ ঘটিল অনুৰূপ ঘটনা। বোমা বাৰুদৰ অৱশিষ্ট বুটলিবলৈ গৈ সেনাৰ গুলিত গুলিবিদ্ধ হৈ মৃত্যুক সাৱটিলে লক্ষ্মীৰাম সুৰেণ নামৰ আন এজন ব্যক্তিয়ে। নিহত লক্ষ্মীৰাম সুৰেণৰ ঘৰ উত্তৰ কুচিত। এই ঘটনাত আহত হয় আন এজন যুৱক জিৰা হাজদা। জিৰা হাজদাৰ ঘৰ হৰতোলা গাঁৱত। লগে লগে তেওঁক লৈ যোৱা হয় হাস্পাতাললৈ। সেনাই বোমা বাৰুদৰ নিয়মীয়া প্ৰশিক্ষণ লোৱাৰ সময়তে বোমা বাৰুদৰ অৱশিষ্ট বুটলিবলৈ গৈছিল দুয়োজন যুৱক। তেতিয়াই মৰ্টাৰৰ বিস্ফোৰিত টুকুৰা ছিটিকি আৰু গুলি লাগি মৃত্যু হয় লক্ষ্মীৰাম সুৰেণৰ। লক্ষণীয়ভাৱে বোমা বাৰুদৰ অৱশিষ্ট বুটলিবলৈ গৈ এইদৰে প্ৰায় মৃত্যুক সাৱটি লৈছে অঞ্চলটোৰ বহু স্থানীয় লোকে। সেনাই নিয়মীয়া প্ৰশিক্ষণ চলোৱাৰ সময়ত এনে ঘটনা ঘটাৰ উদাহৰণ দেখিও ভঙা চিঙা অৱশিষ্ট বুটলি জীৱন নিৰ্বাহ কৰিবলৈ মৰসাহ কৰি আহিছে একাংশ লোকে। তামুলপুৰৰ পৰা নয়নজ্যোতি দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।